গোলাঘাটৰ এখন শিল্পালয়ৰ ব্যতিক্ৰমী দেৱী প্ৰতিমা। শীতৰ সেমেকা বতাহজাকৰ লগতে আগমন হৈছে শাৰদী ৰাণী। শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাথো দুটা দিন বাকী। ইতিমধ্যে ধৰাৰ বক্ষলৈ নামি আহিছে দুৰ্গতি নাশিল। ব্যাপকভাৱে প্ৰস্তুতি দেখা গৈছে মৃন্ময় শিল্পীসকলৰ মাজত। বিভিন্ন প্ৰান্তে প্ৰান্তে চলিছে আটক ধুনীয়া প্ৰতিমা প্ৰস্তুত কৰা। সকলো পূজা সমিতিও চলাই গৈছে আটক ধুনীয়া মণ্ডপ সজাৰ এক প্ৰতিযোগিতা। ক'ৰবাত যদি আবুধাবি, ক'ৰবাত কেদাৰনাথ, বিভিন্ন গ্ৰন্থৰ নামে। ঠিক একেদৰে মৃন্ময় শিল্পীসকলো নামি পৰিছে ব্যতিক্ৰমী প্ৰতিমা নিৰ্মাণৰ প্ৰতিযোগিতা। তাৰো ব্যতিক্ৰম নহয় গোলাঘাটৰ ষ্টেচন ৰোডৰ মা শিল্পালয়। এই শিল্পালয়খনৰ খনিকৰসকলে প্ৰস্তুত কৰি উলিয়াইছে এক ব্যতিক্ৰমী প্ৰতিমা। জুৰিত আৰ্হিত এভাগী প্ৰতিমা, যিভাগ প্ৰতিমা প্ৰদৰ্শিত হৈছে এক ব্যতিক্ৰমী ৰূপ। চৌদিশে সংঘটিত হোৱা হত্যা, হিংসা, লুণ্ঠন, ধৰ্ষণৰ দৰে অপকৰ্মসমূহ বিনাশী দেৱী দাক্ষায়ণীৰ হাতত পৰাজিত হৈ অসুৰেও আজি ফুল স্বীকাৰ কৰিছে। ক্ষমা প্ৰাৰ্থনা বিচাৰিছে দেৱী কাত্যায়নী। একেদৰেই দেৱী দুৰ্গায়ো ক্ষমা মাৰ্জনা কৰি আশীষ প্ৰদান কৰিছে। সুস্থ সবল বিকাশ সমাজৰ কামনাৰে এই শিল্পালয়খনৰ খনিকৰৰ এক ব্যতিক্ৰমী প্ৰয়াসে পূজাস্থলীৰ পৰাই সমাজলৈ আগবঢ়াব এক সুস্থ বাতাৱৰণ। গোলাঘাটৰ পৰা পৰাণ ডেকাৰ প্ৰতিবেদন, লোকেলি। আপোনালোকৰ এই শিল্পালয়খনৰ নাম কি? মা শিল্পালয়। কিমানমান প্ৰতিমা নিৰ্মাণ কৰিছে? 14 জনা। এইবাৰ কিবা ব্যতিক্ৰম থিম লৈছে নেকি বা চিন্তা কৰিছে নেকি? এইবাৰ এটা ইউৰোপীয়ান থিমৰ ওপৰত আমি কাম কৰিছোঁ এইজনা মূৰ্তিৰ ওপৰত। এতিয়া যিহেতু চাৰিওফালে অকল যুদ্ধৰে চিন্তাধাৰা মানুহৰ, কিন্তু এই প্ৰতিমাটোৰ যোগেদি আমি ৰাইজক বুজাব বিচাৰোঁ যে এটা শান্তশিষ্ট পৰিৱেশ মানুহৰ জীয়াই থাকিবলৈ ভাল। এইটো অসুৰ যেনিবা মাৰ ওচৰত সমৰ্পণ, আত্মসমৰ্পণ কৰিছে মূৰ্তিৰ মাৰ ওচৰত। তেনেকুৱা টাইপৰ নতুন নতুন চিন্তাধাৰা আমি কৰি কাম কৰিবলৈ চেষ্টা কৰোঁ। কিমান ফুট উচ্চতা? 11 ফুট। ক'ৰ পৰা আহিছে? আমাৰ এই গোলাঘাট নগৰৰ পুৰণা সমিতিবিলাক যোনবোৰ আছে তেওঁলোকৰ ওচৰতে আমাৰ যাব। কিমান বছৰ পুৰণা আপোনালোকৰ এই শিল্পকলাখন? আমাৰ 35 বছৰ। আৰু কিমানখন প্ৰতিমা আপোনালোকে নিৰ্মাণ কৰিছে বৰ্তমান? এইবাৰতো 14 জনা কৰিছোঁ। গোলাঘাটৰ যিখন মূলমূল পূজা সমিতি, মূলমূল পূজা, দোকানী চাইকেল, হিন্দী স্কুল, সেইসমূহলৈ আমিয়ে দিম। সেইসমূহ মণ্ডপলৈ আমিয়ে দিম। যেটো এটা ব্যতিক্ৰমী চিন্তা, এইটো মানে মা দুৰ্গা দুৰ্গতি নাশিনী, যি দুৰ্গতি নাশিনীৰ এটা মানে এটা ব্যতিক্ৰমী ৰূপ আপোনালোকে দিবলৈ চেষ্টা কৰিছে। প্ৰত্যেক বছৰে তেনেকৈ ব্যতিক্ৰমী চিন্তাধাৰা আপোনালোকে চলাই নেকি? আমি প্ৰত্যেক বছৰে এটা নতুন নতুন চিন্তাধাৰা আগবঢ়াব বিচাৰোঁ। এই চাগে অসমত প্ৰথম নেকি তেনেকুৱা? তেনেকুৱা এইটো অসমত প্ৰথম। এই ইউৰোপীয়ান থিমটো অসমত প্ৰথম কৰা হৈছে। প্ৰথম আপোনালোকৰ মা শিল্পালয়? মা শিল্পালয় গোলাঘাট। কোন শিল্পীয়ে এইখিনি নিৰ্মাণ কৰিছে? কলকাতাৰ লগতে আমাৰ থলুৱা আছেনে? থলুৱা আমাৰ থলুৱাও আছে, ইয়াত দুজনে কাম কৰে।